बहुत टेस्टी है ये। बहुत अच्छा है, बढ़िया, बहुत टेस्टफुल है। आप लोग खा सकते हैं ये सब बना के। সকলো বন্ধু বান্ধৱীকে পনতি আসাম ব্লগলৈ স্বাগতম জনালোঁ। আজি আমি এটা বিশেষ আইটেম যোগাৰ কৰি লৈছোঁ, খুব সুন্দৰ আইটেম। এয়া দেখিছে ধুনীয়াকৈ জলপান লৈছোঁ। জলপান মানে হ'ল চুঙা চাউল। চুঙা চাউল বৰ সুন্দৰকৈ বনাই লৈছোঁ আজি, আৰু সকলোবিলাক যুগুতাই লৈছোঁ বস্তুবিলাক, গাখীৰ দৈ সেইবিলাক মিলাই লৈছোঁ, আৰু এইফালে মই পিঠাকেইটামানো ধুনীয়াকৈ বনাই লৈছোঁ। আজি ভাবিলোঁ পৰিয়ালটোৱে আজি আমি চুঙা চাউলকে খোৱা যাওঁ। চুঙা চাউল অৱশ্যে দেৰি হ'ল খোৱাৰ, টাইম পোৱা নাছিলোঁ, সেই গতিকে বনাব পৰা নাছিলোঁ। এতিয়া আজি ভাবিলোঁ, মই দেউতাকো ক'লোঁ চুঙা চাউলৰ কথা, খাবলৈ মন যোৱাত আজি চুঙা চাউলকে খালোঁ। খুব ভাল লাগিলে খাই। আৰু এয়া দেখিছে সকলোবিলাক ঠিক ঠাক কৰি লৈছোঁ আৰু ওচৰতে, আৰু এইফালে কেইটামান পিঠাও মই ভাজি ল'লোঁ। এইকেইটা হৈছে নিমখীয়া পিঠা, চাউলৰে বনোৱা। চাউলৰ পৰা বনোৱা নিমখীয়া পিঠা খাই আমাৰ ঘৰত খুব ভাল পায়। ভাবিলোঁ চাহকণ ধুনীয়াকৈ খাওঁ আজি। আমাৰ ঘৰত মালিকজন সদায় নাথাকে ঘৰত, সেই গতিকে আজি ভাবিলোঁ এই আইটেমটো আজি কৰোঁ। আৰু এয়া পিঠাকেইটামান বনাই লৈছোঁ আৰু ধুনীয়াকৈ। ৰঙচুৱা ৰঙচুৱাকৈ ফুলি ফুলি উঠিছে পিঠাকেইটা, ভাল লাগিছে দেখাত, আৰু খায়ো ভাল লাগে। নিমখীয়া পিঠা পিছে দুই এটা কেনেবাকৈ জ্বলিলে, তথাপিতো আৰু খাই কিন্তু মজা লাগে। আমাৰ বেটাটো খাই খুব ভাল পায়। আৰু ই মানে কি হ'ল, গোন্ধটো পোৱাৰ লগে লগে য'তেই নাথাকক আহি পাবহিয়ে। এতিয়া মা কি বনাইছা বুলি সুধিবহি আহি পেলাই। আৰু এয়া চুঙা চাউল ৰেডি হৈ গ'ল আমাৰ। চুঙা চাউলটো কাটিবলৈহে অলপ অসুবিধা। এয়া বাঁহডাল মানে কি হ'ল, ফালি দিব লাগিব। এয়া বাঁহডাল ফালি পেলাই এনেকৈ উলিয়াই ল'ব লাগিব। বাঁহৰ ভিতৰত বনোৱা বস্তু বৰ ধুনীয়া এটা গোন্ধ ওলায়। যিকোনো বস্তু ইয়াত আপোনালোকে মাংসও কেতিয়াবা ইয়াতে বাঁহতে ভৰাই পেলাই বনাব পাৰে, পুৰি খাব পাৰে, তেনেকৈও ভাল লাগে বাৰু। আৰু এনেকৈ চাউল, বৰা চাউল দি পেলাই চুঙা চাউল খাবলৈ বাঁহৰ গোন্ধটো মজাই বেলেগ, এই জলপান খোৱাৰ মজাই বেলেগ। এয়া চাহ ধুনীয়াকৈ বাকি লৈছোঁ, চাহৰ লগতে মই বনোৱা সেই পিঠাকেইটা। ঠিক এয়া দেখিছে কিমান ধুনীয়া লাগিছে চুঙাটোত, চাওকচোন ধুনীয়াকৈ সিজিছে কিন্তু। এয়া বন্ধু বান্ধৱীসকলে চুঙা চাউল খাই কেনেকুৱা পায় বাৰু জনাবচোন এপাক, মোৰো জানিবলৈ মন যায়। খাই ভাল পায় নে বেয়া পায় কমেণ্ট কৰি জনাব। এয়া ধুনীয়াকৈ ওলাই গ'ল, আৰু মই ধুনীয়াকৈ এনেকৈ বাতি কেইটামান আনিবলৈ বুলি গ'লোঁ। বাতিত ধুনীয়াকৈ এনেকৈ এনেকৈ চুঙাটোৰ পৰা উলিয়াই দিলোঁ। উলিয়াই দিয়াৰ পিছত দেউতাকে মানে গুৰবিলাক ধুনীয়াকৈ কাটি কাটি এনেকৈ বিলাই গ'ল। আমাৰ মানুহজনৰ কথাটো এইটো হ'ল, জলপান খাই বৰ ভাল নাপায় যদিও চুঙা চাউল বুলি ক'লে খুবেই ভাল পায়, আৰু মোৰ বেটাটোও ভাল পায়। আজি ভাল পোৱা স্পেচিয়েল বস্তু আমি গোটাই লৈছোঁ, ভাল লাগে, বহুত ভাল লাগে। আপোনালোকেও খাই চাব দেই, কেনেকুৱানো পায় সেইটোও জনাবলৈ নাপাহৰিব, কিন্তু বহুত ভাল লাগে। এয়া দেখিছে কিমান ধুনীয়াকৈ সজাই ল'লোঁ, আৰু আমাৰ মানে পূৰা ইয়াৰ সোৱাদেই বেলেগ, গোন্ধই বেলেগ, খাই বহুত ভাল লাগে। ইমান ধুনীয়া হৈছে ন খাবলৈ জলপানে, চুঙা চাউল, চুঙা চাউলো জলপান। সুগন্ধ বহুত আচ্ছা হ্যাঁ, ইয়ে বড়া চাউল কা যো জলপান হতা না, চুঙা মে বনাতা হ্যাঁ, বেম্বু বেম্বু মে ভরাকে বনাতা হ্যাঁ, ইয়ে জলপান বহুত আচ্ছা লাগতা হ্যাঁ, বেম্বু মে যো চাউল ভরাকে ইয়ে জলপান বনাতা হ্যাঁ, ইসকো বলাতা বলতা হ্যাঁ চুঙা চাউল, ক্যা বলতা হ্যাঁ চুঙা চাউল,
आप लोग भी खा के देखिएगा, बहुत अच्छा है सूखा चावल। इसको बोलता है आसामीस में सूखा चावल। हाँ हुंजा की बोला रहा है तू, बहुत टेस्टी है ये। बहुत अच्छा है, गुड़ और गाखी के साथ, दूध के साथ, ये गुड़ और दूध के साथ खाता है, बहुत अच्छा है। बढ़िया है, बहुत टेस्टफुल है, आप लोग खा सकते हैं ये सब बना के। और आप लोग के कैनों का पले बना बोले वीडियो तो साय, वीडियो तो कमेंट कोई बो कैनों का पैसे, लाइक कमेंट और बेटा सब्सक्राइब कोई दी बो पाइले, साय रोटो का बेटा कुन तो जोड़ी जोड़ी नटुन का इसे जी हो कल बंधु बंधु ही नटुन का इसे त्यों लोगे साय रोटो का बेटा कुन तो ऑल कोई दी बो, जाते मुर आही बोलो क्या नोटिफिकेशन दिला आप लोग का हम वो मटे पाए थके, आज ले वीडियो तो इमाने, बाय बाय, बाय बाय कोई दी बेटा, आज बाय बाय, आज ले वीडियो तो इमाने को, आज ले वीडियो तो इमाने, बाय बाय, बाय बाय।